का আহিবই কা অনাত কোনে বাধা দিব নোৱাৰে পশ্চিমবংগৰ মুখ্যমন্ত্ৰীক উদ্দেশ্যি এই মন্তব্য আগবঢ়ালে এবাৰ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে কেন্দ্ৰীয় চৰকাৰে কা বলবৎ কৰিবই কা কাৰ্যকৰী কৰাত কোনেও বাধা দিব নোৱাৰে বুধবাৰে পশ্চিমবংগতে ঘোষণা কৰিছিল কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে সিএ দেশ কা কানুন হে इसको कोई रोक नहीं सकता और हम सीएए को लागू कर रहेंगे। केंद्रीय गृह राज्य मंत्री अजय कुमार मिश्रय का बलबৎ কৰণক লৈ মন্তব্য কৰোতেই প্ৰতিক্ৰিয়া খৰব হৈ উঠিছিল ৰাজ্যৰ দল সংগঠন এইবাৰ কা বলবৎ কৰণক লৈ দৃঢ় স্থিতি প্ৰকাশ কৰিলে খুদ কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে আসাম কি জনতা নে ভাজপা চৰকাৰ বনাই দি आसाम की सरहदों से परिंदा भी पैर नहीं मार सकता। बंगाल में सोशल मीडिया पर कोई रख रहा है कि अगर घुसपैठ कर आए हो और आधार कार्ड चाहिए, वोटर कार्ड चाहिए तो इस नंबर पर संपर्क करिए, बंगाल पुलिस चुप। इस सभा में कहकर जाता हूं, ममता दीदी, सीएए देश का कानून है, इसको कोई रोक नहीं सकता और हम सीएए को लागू कर रहेंगे। इफाले अमित शाहर मंतव्यर पिछते तीव्र प्रतिक्रिया शिवसागर समष्टिर विधायक अखिल गगৈৰ। अमित शाहर मंतव्य गरिहणा दि का आहिले पुनर आंदोलन करार हुंकार दिले अखिल गगৈ। अमित शाह डांगरिया जी बक्तव्य प्रदान करिछे जे का भारतत बलबৎ करा हब, কোনেও বিজেপিক কা বলবৎ কৰিবলৈ বাধা দিব নোৱাৰে। আমি তাক তীব্ৰ নিন্দা কৰিছোঁ আৰু এই বক্তব্যক আমি হিটলাৰী বক্তব্য বুলি প্ৰকাশ কৰিব খুজিছোঁ। কোনো পধ্যে আমি কা বলবৎ হ'বলৈ দিব নোৱাৰোঁ। আমি যুঁজিম, দৰকাৰ হ'লে আকৌ আন্দোলনত নামিম, কিন্তু কা কেতিয়াও অসমত বলবৎ কৰিবলৈ নিদিওঁ। অসমীয়াই কা বলবৎ কৰি অসমত কোনো বিদেশী, হিন্দু, মুছলমান, খ্ৰীষ্টান, জৈন, বৌদ্ধ, শিখ, যি ধৰ্ম যি জাতিৰে নহওক লাগিলে কোনো বিদেশীক আৰু নতুনকৈ এজনকো গ্ৰহণ কৰিব নোৱাৰোঁ, এইটো স্পষ্ট কৰি দিছোঁ। ইফালে কা বলবৎ কৰিবই বুলি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে ভাষ্য আগবঢ়োৱাৰ পিছতেই প্ৰতিবাদ মুখৰ হৈছে শিৱসাগৰ। শিৱসাগৰ দলমুখ চাৰিআলিত ছাত্ৰমুক্তি সংগ্ৰাম সমিতিয়ে উত্তাল শ্লোগানেৰে সাব্যস্ত কৰে প্ৰতিবাদ। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু ইফালে CAA-ক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। কাৰ ওপৰত কাৰ বৈধতাক লৈ আছুৰ পৰা আৰম্ভ কৰি সকলো দল সংগঠনে উচ্চতম ন্যায়ালয়ত ইতিমধ্যে গোচৰ তৰিছে আৰু ময়ো বিচাৰোঁ যে উচ্চতম ন্যায়ালয়ে অতি ক্ষিপ্ৰতাৰে এই বিষয়ে শুনানি কৰি আমাক এটা সিদ্ধান্ত দিব লাগে। গতিকে মই ভাবোঁ যিহেতু উচ্চতম ন্যায়ালয়ত গোটেই গোচৰটো বিচাৰাধীন হৈ আছে, গতিকে আমি উচ্চতম ন্যায়ালয়ৰ ৰায়ৰ বাবে অপেক্ষা কৰা উচিত। আমি তৎকালীন প্ৰতিক্ৰিয়া প্ৰকাশ কৰাৰ মোৰ মুঠেৰে কোনো প্ৰয়োজন নাই। গৃহমন্ত্ৰী ডাঙৰীয়াৰ যিটো পশ্চিমবংগৰ বক্তব্য, সেই বক্তব্যটো আমি সকলোৱে জানো। বিজেপি যে কাৰ সমৰ্থনত আছে সেইটোতো কোনো লুকাই থকা কথা নহয়। গৃহমন্ত্ৰী ডাঙৰীয়াই আজি কোৱা নাই, বহুতবাৰ কৈছে যোৱা 5 বছৰত যে কাক আমি সমৰ্থন কৰোঁ। মই বহুতবাৰ কৈছোঁ, গতিকে বিজেপিৰ যিটো কাৰ ওপৰত আমাৰ সমৰ্থন আছে সেইটোতো সৰ্বজন বিদিত, সেইটোতো গৃহমন্ত্ৰী ডাঙৰীয়াই আজি কোৱা নাই। পশ্চিমবংগত তেওঁ মিনিমাম এই কথাটো 15 বাৰ কৈছে, মই অসমত 50 বাৰ কৈছোঁ। কিন্তু তাৰ পিছতো আমি এটা কথা কওঁ যে আমি আছুৰ বিৰোধিতাটো জানো, বিজেপিৰ সমৰ্থনটো জানো, কিন্তু বিবেচনাটো সুপ্ৰীম কোৰ্টত হ'ব, উচ্চতম ন্যায়ালয়ত হ'ব। মই ক'লোতো, মই যদি ক'লোঁ মই কাৰ সমৰ্থন, কালি যদি সুপ্ৰীম কোৰ্টে কয় নহয় কা অবৈধ, মই কিবা কৰিব পাৰিম জানো?